শোণিতপুৰৰ গুদামঘাটত ড্ৰাগছ শব্দ। চৰাইদেউ আৰক্ষীয়ে গোপন সূত্ৰৰ পমখেদি গুদামঘাটৰ পৰা জব্দ কৰে ড্ৰাগছসহ জাকিৰ হুছেইন নামৰ এজন সৰবৰাকাৰী। ধৃত জাকিৰৰ পৰা জব্দ কৰে এটা ড্ৰাগছ ফটি, এটা চাবোনৰ কেছসহ এখন AS128372 নম্বৰৰ এখন চেণ্ট্ৰ বাহনসহ তিনিটা মোবাইল আৰু দুটা কেমেৰা। জব্দকৃত ড্ৰাগছখিনিৰ মূল্য প্ৰায় 1,00,000 টকা হ'ব বুলি আৰক্ষীৰ সূত্ৰত প্ৰকাশ। গুদামঘাট ক'ৰ পৰা আনিছিল ড্ৰাগছটো? এইটো নগাঁৱৰ পৰা দি গৈছিলে। নগাঁৱৰ পৰা দি গৈছিলে। ক'ত বিক্ৰী কৰিলি হয়? ক'ত বিক্ৰী কৰিলি হয়? ক'ত ঘৰ? গুদামঘাট। গুদামঘাট ক'ৰ পৰা আনিছিল ড্ৰাগছটো? এইটো নগাঁৱৰ পৰা দি গৈছিলে। নগাঁৱৰ পৰা দি গৈছিলে। ক'ত বিক্ৰী কৰিলি হয়? ক'ত বিক্ৰী কৰিলি হয়? খাৱাৰ মই দেখিছিলোঁ।